guys. So today আজি নতুন চেপ্টাৰ ষ্টাৰ্ট কৰিম আমি এটা কণ্ট্ৰল পেনেল ৱায়াৰিং। তো কণ্ট্ৰল পেনেল ৱায়াৰিং মানে কি বুজায়, যিকোনো ইলেক্ট্ৰিকেল মটৰ বা যিকোনো ইলেক্ট্ৰিকেল এপ্লায়েন্স এইবিলাক চব আমাৰ ইণ্ডাষ্ট্ৰীবিলাকত কিহেদি কণ্ট্ৰল কৰা হয়, থ্ৰু এ কণ্ট্ৰল পেনেলৰ কামটো সেইটোৱে। ঠিক যেনেকৈ যিকোনো ডাঙৰ ইণ্ডাষ্ট্ৰীত গ'লে কেতিয়াবা দেখিবি যে কিছুমান ছুইচৰ সহায়ত গোটেই ইণ্ডাষ্ট্ৰীটো কণ্ট্ৰল কৰা হয়। তাতে কিছুমান আমাৰ বাটনছ থাকে, বাটন মানে ছুইচ আৰু ছুইচবিলাকেদি আমাৰ মেইনটেইন কৰা হয় গোটেই ইণ্ডাষ্ট্ৰীৰ কামখিনি। কিছুমান হিউমেন হেণ্ডছেদি কণ্ট্ৰল কৰা হয়, কিছুমান আমাৰ এডি কণ্ট্ৰল কৰা হয়। ঠিক আছে, তো আমি আজি অলপ কণ্ট্ৰল পেনেলৰ বিষয়ে পঢ়িম। ঠিক আছে, চ' কণ্ট্ৰল পেনেল ৱায়াৰিঙৰ বিষয়ে আজি আমি ষ্টাৰ্ট দিম। কণ্ট্ৰল পেনেল কি হয়? প্ৰিপাৰেশ্যন অফ লেআউট ড্ৰয়িং ইন্ট্ৰডাকশ্যন। Preparation for layout drawing and marking and control cabinet is very much essential. Preparation of layout drawing and marking on control cabinet is very much essential. We must have a clear vision of mounting components and their location on board control cabinet. There is so much important method in practice to make the layout on control cabinet. Having a neat layout on control cabinet is very much required. The display and indicating instruments should be selected on top position of the cabinet. Heavy and rare operated devices such as fuse breaker etc. are to be fixed on the bottom of the cabinet. The components and fixtures should have sufficient space in between to carry out future repair or replace requirement, but too much space should not be provided. That will increase the size of the cabinet unnecessarily. While finalizing the layout plan, the relevant IA rules to be followed for better result. তো আমাৰ কি দিয়া আছে যে এটা কণ্ট্ৰল পেনেল আমি এটা ৰেডি কৰাৰ আগতে আমি তাৰে এটা লেআউট বনাই ল'ব লাগে। লেআউট মানে কি হৈছে, তোৰ ক'ত কেবিনেটত ক'ত জেগাত কি বহিব, নহ'লে বা কি কম্পনেণ্ট বহিব, ক'ত কি বা ইণ্ডিকেটৰ বহিব, ক'ত ইণ্ডিকেটৰ মানে বুজাইছে, ধৰ তই এটা জেগাৰ পৰা মটৰ এটা কণ্ট্ৰল কৰিব লাগে অলপ দূৰত, তো ছুইচটো তাতে থাকিব লাগিব। আৰু ছুইচটোত দিলে যে মটৰটো চলিছে তাৰে ইণ্ডিকেশ্যন দিবলৈ আমাক কিছুমান লাইট চাইট থাকে। যেনেকৈ আমাৰ টিভিটো দিলে টিভিটোৰ তলত এটা সৰু চাই ৰেড ব্লিংকাৰ এটা জ্বলি থাকে, সেইটো কি বুজায় যে টিভিটো অন হৈছে। ঠিক আছে, ঠিক তেনেকৈ আমাৰ কণ্ট্ৰল পেনেলতো সেনেকুৱা কিছুমান লাইটছ থাকিব, যাতে তই ইয়াৰ পৰা ছুইচটো দিয়াৰ লগে লগে তোৰ ধৰ 2 গজ দূৰত তোৰ মটৰটো অন হয়। মানে চব জেগাত ইণ্ডিভিজুৱেলি যাই পেলাই তোৰ মটৰটো অন কৰিব নোৱাৰে ন। তো এটা জেগাৰ পৰা গোটেই এটা ইণ্ডাষ্ট্ৰী এটাৰ ইলেক্ট্ৰিকেল এপ্লায়েন্সেছবোৰ কণ্ট্ৰল কৰা হয়। ইলেক্ট্ৰিকেল এপ্লায়েন্সেছ ছাচ এছ মটৰছ, ড্ৰাইভছ বা বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক কম্পনেণ্টছ বা নহ'লে বা বিভিন্ন ধৰণৰ আমাৰ যিখিনি ইলেক্ট্ৰিকেল সৰু সঁজুলি আৰু লাগি থাকে এটা ইণ্ডাষ্ট্ৰীত, সেইখিনি এটা জেগাৰ পৰা কণ্ট্ৰল কৰা হয়। সেই বস্তুটোত কণ্ট্ৰল পেনেলটো ইউজ কৰা হয়। আৰু কণ্ট্ৰল পেনেলটো বনোৱাৰ আগতে তাৰে এটা লেআউট এটা বনোৱা হয়। মানে লেআউট মানে কি বুজাইছে, তই মানে ধৰ যিকোনো এটা কাম কৰিবি, তই ধৰ এটা পিকনিকে প্লেন কৰিবি। পিকনিক প্লেন কৰাৰ আগতে তই কি কৰ? বাজেট বনাও, কি বস্তু লাগিব, কি কৰি বস্তু লৈ যাবি। তই এখন চাৰ্ট এখন বনোৱাও নে নাই? সেইটো এটা লেআউট হ'ল যে পিকনিকত যোৱাৰ আগতে কি কৰিব লাগিব। আমি পিকনিকৰ বজাৰ কৰিব লাগিব, পিকনিকৰ কাৰণে গাড়ী বুক কৰিব লাগিব, পিকনিকৰ কাৰণে আমি ক'ত যাম সেইটো তৈয়াৰ কৰিব লাগিব, কেইটা মানুহ যাম, তাৰে মানুহৰকে কিমান মানুহে কিমানকৈ দিব। তো ঠিক তেনেকৈ এখন কণ্ট্ৰল পেনেল বনোৱাৰ আগতে সেই ষ্টেপছবিলাক ভাবা হয়। সেই ষ্টেপছবিলাক ভাবা হয় যে ক'ত জেগাত কি ইকুইপমেণ্টছ বহিব। ঠিক আছে, তো তাৰে প্ৰথম ষ্টেপটো হৈছে লেআউট মাৰ্কিং। লেআউট মাৰ্কিংটো কি বুজায় যে কণ্ট্ৰল পেনেলখনৰ ভিতৰত ৱায়াৰিংটো কেনেকৈ কৰিবি, আৰু তাৰ পৰা য'ত আমাৰ ইলেক্ট্ৰিকেল এপ্লায়েন্সটো আছে যোনটো কণ্ট্ৰল কৰিবি তই, তাৰে পৰা কেনেকৈ কানেকশ্যনটো যাব,
ঠিক তেনেকৈ তাতে বনাবি যেনেকৈ ঘৰৰ ৱায়াৰিং কৰাৰ আগতে তই কি কৰ আগতে এখন ৰাফ বনাই ল নে নাই যে কোনটো ৰুমত কেইটা লাইট বহিব কেইটা মাৰ্কিং কেইটা ছুইচ বহিব কেইটা লাইট বহিব তো ঠিক তেনেকৈ এখন ৰাফলি এখন বনাই ল নে নাই সেইখনকে লেআউট বুলি বনোৱা বুলি কয় ঠিক আছে আৰু এইবিলাক নেচাৰেলি আমাৰ কি কৰে কণ্ট্ৰল কি বুলি কয় য'ত মানে হেভি ইলেক্ট্ৰিকেল এপ্লায়েন্সেছৰ জৰুৰী যেনেকৈ ইণ্ডাষ্ট্ৰীত এই কণ্ট্ৰল পেনেলটো তাতেই লাগে আমাৰ যেনেকৈ ঘৰৰ মেইন গোটেই কণ্ট্ৰলটো এটা ক'ত থাকে ডিবি বক্সত থাকে ডিবি বক্সত গোটেইকেইটা ছুইচ লগাই থৈ দিয়া নাই MCB গোটেইকেইটা লগাই থৈ দিয়া নাই সেইটো দি এটা ছুইচ অফ কৰিলে গোটেই ঘৰটোৰ ছুইচ আমি অফ কৰিব পাৰোঁ মাষ্টাৰ কণ্ট্ৰল এটা থাকে ঠিক তেনেকৈ তাৰে ভাগে ভাগে এটা সৰু সৰু MCB থাকে MCB দিয়া এটা ৰুমত তই কণ্ট্ৰল কৰিব পাৰ ঠিক আছে তো ইয়াতে কি লেখা আছে লেআউট মাৰ্কিং wiring diagrams for power and control circuit should be developed for sequence of operation of automatic delta starter with forward and reverse type of protection control indicating and measuring accessories needed should be finalized প্ৰথমতে কি হ'ব এটা মটৰ কণ্ট্ৰল কৰিলি থ্ৰু কিহেদি আমাৰ জেনেৰেলি ইণ্ডাষ্ট্ৰীত ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰ ইউজ কৰা হয় এইটো পাৰ্থ ছাৰে ক্লাছত বুজাইছে ভালকৈ এচি মেচিনৰ ক্লাছত ষ্টাৰ্টাৰবিলাক ডিফাৰেণ্ট টাইপছ অফ ষ্টাৰ্টাৰ কি আছে ডল ষ্টাৰ্টাৰ ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰ বা তাৰপিছত ডেল্টা ষ্টাৰ্টাৰ থাকে তাৰপিছত তোৰ আমাৰ 3 পইণ্ট ষ্টাৰ্টাৰ 4 পইণ্ট ষ্টাৰ্টাৰৰ বিষয়ে পঢ়িছোঁ তো অট'মেটিক ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰৰ কি কয় এটা জেগাৰ পৰা মটৰটো ষ্টাৰ্ট কৰি দিছ আৰু ইয়াতে আমি ৱায়াৰিং ডায়েগ্ৰাম ফৰৱাৰ্ড আৰু ৰিভাৰ্ছ মানে কি হৈছে মেচিনটো ক্লকৱাইজ ঘূৰাব পাৰি আমি এণ্টি ক্লকৱাইজো ঘূৰাব পাৰি So types of control protection control indicating and measuring accessories should be needed finalized. So types of protection control and indication and measuring accessories should be finalized. মানে মটৰটো কিমান কাৰেণ্ট টানিছে কিমান ভল্টেজ টানিছে সেইবিলাকো মনিটৰ কৰা আমাৰ ডিভাইচবিলাক আমি তাতে লগাব লাগে তো সেইবিলাকৰ কাৰণে ৱায়াৰিং লাগিব তো তাৰে কাৰণে চব আগতে আমি লেআউট এটা বনাই ল'ব লাগিব লেআউট মানে কি ক'লোঁ বুজিলি আগতে তো টু ৱায়াৰ আপ দ্য এবভ ষ্টাৰ্টাৰ ইন এ কণ্ট্ৰল পেনেল নেক্সট পেৰাগ্ৰাফটো চা টু ৱায়াৰ দ্য up the above starter in a control panel the well designed and easily understandable layout should be finalized. Layout should be finalized. Layout of the finalized wiring diagram should develop keeping important features of the control panel in mind. While designing the control panel, the outside dimensions, the swing area of the cabinet doors, and area required for maintenance and toolkit have to be considered. মানে তই ধৰ এটা ষ্টাৰ্টাৰ এটা ধৰ লগোৱাৰ আগতে কি কৰিব লাগিব লেআউটটো আগতে ফাইনেলাইজ কৰিব লাগিব কেনেকৈ ক'ত কি লগাবি তো লেআউট অফ দ্য মানে লেআউটটো এনেকৈ বনাব লাগিব যাতে তই ধৰ কিবা মেইনটেনেঞ্চ কৰিব লগা হ'লে পটককৈ খুলি পেলাই যাতে ল'ব পাৰ আৰু চুইং এৰিয়া মানে কি বুজাইছে আমাৰ কণ্ট্ৰল পেনেল যিখন থাকিব সেইখন খুলি পেলাই যাতে তই এনেকৈ লগাব পাৰ আৰু যেনেকৈ ডিবি বক্সত আমাৰ কি হয় ডিবি বক্সটো খুলি পেলাই আমি ভিতৰৰ ৱায়াৰিংটো চাব পাৰোঁ নে নাই ঠিক তেনেকৈ কণ্ট্ৰল পেনেলৰ কেবিনেটটোৰ দৰ্জা এখন থাকিব যাতে সেইটোত মানে এনেকৈ আমি কনচিডাৰ কৰিব লাগিব যাতে এজন ভাল কৰোঁতে যাতে তোৰ ইজিলি এক্সেচিবল হয় ইজিলি এক্সেচিবল মানে ভালকৈ বস্তুবিলাক য'ত ৱায়াৰিংটো কৰিছ যাতে কিবা কিবি জ্বলি গ'লেও তই ভালকৈ চাব পাৰ তো নেক্সট আছে কণ্ট্ৰল পেনেল মে বি অফেন ইউজ নিয়াৰ দ্য প্ৰচেছ এৰিয়া উইথ হাই টেম্পাৰেচাৰ হিউমিডিটি এণ্ড ডাষ্ট হেন্স দ্য এৰেঞ্জমেণ্ট ফৰ কুলিং ফেন এণ্ড ডিহিউমিডিফায়াৰ এলং উইথ দ্য filters and intake and exhaust fans should be needed তো কণ্ট্ৰল পেনেলবিলাক য'ত আমাৰ প্ৰচেছ উইথ হাই এনেকুৱা কণ্ট্ৰল পেনেলবিলাকৰ বহোৱা জেগাবিলাক এনেকুৱা হ'ব লাগে য'ত অলপ হাই টেম্পাৰেচাৰ থাকে হিউমিডিটি থাকে আৰু ধূলি চুলি থাকে সেনেকুৱা জেগাৰ কাষত হ'ব লাগে য'ত সেনেকুৱা আৰু
এৰেঞ্জমেণ্টবোৰ আমি এনেকৈ কৰিব লাগে যাতে কণ্ট্ৰল পেনেলটো যাতে গৰম হ'লেও বস্তুটো ওলাই যাব পাৰে, মানে ভিতৰত হোৱা গৰমখিনি যাতে ওলাব পাৰে। আমি যেনেকৈ পাকঘৰত আমি কি ইউজ কৰোঁ, পাকঘৰত আমি ইউজ কৰোঁ কুলিং এক্সজষ্ট ফেন এখন ইউজ কৰোঁ আমাৰ পাকঘৰত হোৱা গৰমখিনি ওলাই যাবৰ কাৰণে। নহ'লে বা আজিকালি কি ওলাইছে, কুলাৰ ওলাইছে। কি হয়, ভাত বনাই থাকিলে তেলটো বাহিৰত ওলাই যোৱাকৈ সেই কুলাৰবিলাক থাকে, হয়নে নাই? আমি যেনেকৈ গৰমটো নিজৰ ৰুমৰ কণ্ট্ৰল কৰিবৰ কাৰণে কি থাকে, AC থাকে, সেইটো ইউজ কৰোঁ। চ' এইবিলাক কণ্ট্ৰল পেনেলত আমি সেইবিলাক বস্তুৰ আমি ধ্যান ৰাখিব লাগিব বনোৱাৰ আগতে। সুইটেবল চাইজ অফ কণ্ট্ৰল পেনেল হুইচ কেন বি, নেক্সট পেৰাগ্ৰাফটো, suitable size of the control panel which can accommodate all the controlling, protective, measuring, indicating and wiring accessories required for said wiring should be obtained or fabricated মানে বস্তুটো বনোৱা। While selecting the control panel, and protective accessories of the control panel, the full load current of the individual load, total load and duty cycle, simultaneous operation of the load and 25% additional load capacity of the motors have to be considered. মানে কণ্ট্ৰল পেনেলখন যোৱাৰ আগতে আমি কি কৰিব, চব মানে যিবিলাক বস্তু লগাব লাগে, প্ৰটেক্টিভ এচেছৰিজ মানে MCB, ৰিলে, এইবিলাক লগোৱাৰ আগতে আমি কি কনচিডাৰ কৰিব লাগিব, ফুল লোড কাৰেণ্ট মানে বস্তুটোৰ লোড কিমান থাকিব, আৰু প্ৰত্যেকটা বস্তুৰ ইণ্ডিভিজুৱেল লোড, ডিউটি চাইকেল মানে কিমান সময় চলিব। আমি অলপ ইকনমিক হ'ব লাগিব ন, তো ডিউটি চাইকেলটো চলিব লাগে যাতে বেছি দিন লাষ্টিং কৰে। আৰু এটা বস্তু কনচিডাৰ কৰিব লাগিব যে এডিশ্যনেল 25% লোড কেপাচিটি যাতে আমাৰ টানিব পাৰে। The overload and short circuit protection may be given either ahead of the control panel by calculating the highest setting of the branch circuit or individual motor depending on space available, cost factors and sensitiveness of operation. তো গোটেইখিনি হোৱাৰ পিছত আৰু কি কনচিডাৰ কৰিব লাগিব যে মানে প্ৰটেকশ্যনটো দিয়াৰ আগতে আৰু কি চাব লাগিব যে অভাৰলোড হ'লে যাতে আমি পটককৈ যাতে ছুইচ অফ হৈ যায়, শ্বৰ্ট চাৰ্কিট হ'লে যাতে পটককৈ MCBবিলাকে আমাৰ প্ৰটেক্ট কৰিব লাগে, নহ'লে বা চাৰ্কিটখন কাট অফ কৰি দিব পাৰে, সেইবিলাক কনচিডাৰ কৰিব লাগিব। তাতে মানে ব্ৰাঞ্চ চাৰ্কিটখনে কিমান টানিব, ব্ৰাঞ্চ চাৰ্কিট মানে কণ্ট্ৰল পেনেলখন এখন চাৰ্কিট হ'ব, তাৰ পৰাতো বিভিন্ন ব্ৰাঞ্চ চাৰ্কিট যাব। যেনেকৈ আমাৰ কি হয়, মেইন জেগাত MCB ঘৰৰ ৱাইৰিংটোকে লওক, DB বক্সটো বহাইছ, তাৰ পৰা ব্ৰাঞ্চ চাৰ্কিট কি থাকে, এটা ৰুমৰ চাৰ্কিট কেইখন ব্ৰাঞ্চ চাৰ্কিট হয়নে নাই? তো চব প্ৰত্যেকটা ৰুমৰ কনচিডাৰ কৰি ইণ্ডিভিজুৱেলি আমি এটা ৰুমৰ কাৰণে এটা প্ৰটেকশ্যন ডিভাইচ লওঁ, আৰু অভাৰঅল এটা আমি মাষ্টাৰ চাৰ্কিট ব্ৰেকাৰ এটা লওঁ, যিটোৱে মানে গোটেইখন ব্ৰাঞ্চ চাৰ্কিট কণ্ট্ৰল কৰে। ঠিক তেনেকৈ সেইখিনি বস্তু আমি MCB এই কণ্ট্ৰল পেনেলৰ ক্ষেত্ৰতো কনচিডাৰ কৰিব লাগিব। দ্য ফাইনেল লে আউট মে ভেৰি depends the individual event and mine application. However, a sample without marking for the above starter is given in the figure below. তো এই এখন টিপিকেল চাৰ্কিট এখন দিয়া আছে, কণ্ট্ৰল পেনেল এখন এনেকৈ দিয়া হয়। এইবিলাক ৰেলিং থাকে, যেনেকৈ চেনেল থাকে আমাৰ MCBবিলাকত এনেকৈ থাকে নহয়, এটাকৈ MCB এনেকৈ বহাব পাৰোঁ, হয়নে নাই? আৰু তাৰে ওপৰত চেনেল থাকে ৱাইৰিংখিনি কৰাৰ কাৰণে, এনেকৈ তলত চেনেল থাকে য'ত আমি এনেকৈ ৱাইৰিংবিলাক কৰিব পাৰোঁ। আৰু এইবিলাক লুপিং এনেকৈ কৰিব লাগিব, মাষ্টাৰৰ এইবিলাকো কৰিব পাৰোঁ। নিউট্ৰেলটো এনেকৈ জেগাত কিছুমান থাকে, তাৰপিছত লুপিং কৰি দিয়া হয়। তো এনেকৈ লগোৱা হয়নে নাই? তো ঠিক তেনেকৈ আমি এই বস্তুখিনিতো আমি এইখিনি বস্তু কনচিডাৰ কৰিব পাৰোঁ। তো এটা পইণ্টত আমি ৱাইৰিং কৰি তো চেনেল বহাই ক'ত কি কৰি পেলাই আমি মেইন যিখন দৰ্জা থাকে কণ্ট্ৰল পেনেলৰ মানে যেনেকৈ MCBত লাগি থাকে আগৰ ফালে, ঠিক তেনেকৈ কণ্ট্ৰল পেনেলতো সেনেকৈ আগত লাগি থাকে। ঠিক আছে। Cutting and drilling. The mounting of the fixing hole along the necessary tape or die in suitable size can be prepared in front of door and inside of control panel. In figure 2, the mounting and fixing holes ক'ত কি লাগিব সেইটো আমি এনেকৈ চিলেক্ট কৰিব পাৰোঁ। তো মাউণ্টিং, এইবিলাক মাউণ্টিঙৰ কিছুমান জেগা, কণ্ট্ৰল পেনেল উইথ ৰেইলছ, এই ৰেইলছবিলাক মানে তাতে বস্তুবিলাক মাউণ্ট কৰা হয়। এইবিলাক মাউণ্টিং এণ্ড ফিক্সিং হ'লছ মানে এইখন বনোৱাৰ আগতে এনেকুৱা হয়, কণ্ট্ৰল পেনেলখন ফিক্সিং মাউণ্টিং কৰি লয়।
কিছুমান জায়গাত দরজাটো থাকে, কিছুমান জায়গাত এইখন এনেকা দরজাখন খুলি ল'ব লাগে, ঠিক আছে। DIN rail is a metal rail made of cold carbon rolled steel with zinc plated or chromate bright surface finish. তো DIN rail কি হয়? DIN rail is a metal. তো DIN rail কি হয়? DIN rail is a metal made of from cold rolled carbon steel with zinc plated or chromate bright surface finish used to mount the circuit breakers and control without any screws. DIN rail are fixed to the chassis before fitted the contactors and other accessories. মানে কি দিছে এই DIN accessories, মানে প্ৰথমতে কি হয় বস্তুটো এনেকুৱা হয়, প্ৰথমতে এনেকুৱা হয়, তাৰপিছত এইবিলাক DIN railবিলাক লগোৱা হয়, এইবিলাক চেনেলবিলাক লগোৱা হয়, এইবিলাক লগোৱা হয়, এইবিলাক লগোৱা হয়, এইবিলাক DIN rail বুলি কয়। এইবিলাক চেনেল বুলিও কওঁ আমি এনে আমাৰ সাধাৰণ ভাষাত। এইবিলাকত MCB নহ'লে বা যি আৰু লাগে তাৰ তোৰ কণ্টেক্টৰ ৰিলে যি লগাব লাগে এইবিলাক চব ইয়াতে লগাব লগা হয়, ঠিক আছে। তো the standard specification of available DIN rail is top Hale-Red EN 5022, whose dimension is 35 mm wide and 15 mm or 7.5 mm in depth. They can be cut into required length and then screwed or bolted in the panel before mounting any accessories and wiring begins as in figure 4. তো কন্ট্রোল প্যানেল তো বনোৱাৰ আগতে কি হয়, তো চোৱাৰ আগতে DIN railটো লগাব লাগে। আমি সেইখিনি বুজিলোঁ, DIN rail মানে ওপৰ চেনেল কেইটা। তো এইটোৰ ডাইমেনশ্যনটো দিয়া আছে, এই বস্তুটো এইটোক DIN rail বুলি কোৱা হয়। এই বস্তুটো তেনেকৈ স্ক্ৰু দি ফিট কৰা হয় আৰু MCB কেইটা ইয়াতে এনেকৈ লাগি থাকে, এনেকৈ লাগি থাকে, ঠিক আছে। DB বক্সত কেতিয়াবা খুলি চাবি, ঘৰত যদি DB বক্স আছে খুলি পেলাই চাবি ৰেলটো কেনেকুৱা হয়, DIN railটো কেনেকুৱা হয়। Raceway is a form of cable ducting used to carry the wiring between the components and keeping the wires neat. The lead wires and cables are laid inside the raceways, brought out through the holes and slots in the sideways, and can be inspected by removing the cover of the raceways. The minimum spacing between components and raceways should be 100 mm for 415 volts and 50 to 75 mm for less than 415 volts. The next stage is to clip the accessories to the rail and wire them. তো এই বস্তুটো ৰেচৱেটো কোনটো বুজাইছে? ৰেচৱেৰ কথা এইখিনি বস্তু পঢ়ি দিলোঁ মই। Form of cable ducting. Raceway is a form of cable ducting used to carry the wiring between the components and keeping the wires. The lead areas and cables are laid inside the raceways, brought out through the holes and slots in the side, and can be inspected through the removing of the raceways. তো এই বস্তুটো কোনখিনি দিয়া আছে? এই বস্তুটো ৰেচৱেজ বিলাক কোনবিলাক দিছে ৰেচৱেজ? এই বস্তুবিলাক, এইটো ৰেচৱেজ বুলি কয়। এইখিনি ৰেচৱে, এই মাজে জেগাখিনি আছে, এইটো এটা, তো এইবিলাক ৰেচৱে। তাৰে মাজেদি তাৰখিনি অনা হয় আৰু তাৰে মাজত কিমান কৰা হয় সেই বস্তুটো দিয়া আছে। মিনিমাম স্পেচিংটো দিয়া আছে, তাৰ কম্পাৰেটিভ শুড বি 100 mm মিনিমাম স্পেচিং কম্পনেণ্টছ আৰু ৰেচৱেজ শুড বি, মানে এই দুটাৰ মাজত সেইখিনি জেগাখিনি দিয়া আছে মাউণ্টিংটো কৰাৰ পিছত। বুজিলি নে? ৰেচৱে সেইখিনিক বুলি কোৱা হয় আৰু DIN rail কোনখিনিক কোৱা হয়? এইকেইটাক DIN rail বুলি কোৱা হয়। এই বস্তুটো এইটো এটা DIN rail, এইটো এটা DIN rail, এইটো এটা DIN rail, ঠিক আছে। তো mounting and wiring the accessories in control panel. এইখিনি আমি কৰা হ'ল।
এইখিনি কৰা হ'ল এতিয়া কি আছে নেক্সট আছে মাউণ্টিং এণ্ড ৱায়াৰিং দ্য এচেছৰিজ The accessories can be mounted on the drain rails allowing sufficient space for easy maintenance, wiring and troubleshooting. The mounting should not be moved or lean in drain rail due to vibration and strain due to cables. Contactors can either flush mounted by the chassis or drain rail mounted. Contactor mounting type overload relay মানে এসেসৰিজ ক্যান বি মাউণ্টেড মানে কি কি কৰিছে যে বস্তুবিলাক এনেকৈ মাউণ্ট কৰিব দিছে যে মানে এই বস্তুটোত এনেকৈ মাউণ্ট কৰিব দিছে এইবিলাকত যাতে স্পেচিং এটা থাকে যাতে মেইনটেনেন্স কৰাৰ টাইমত আমি ভালকৈ মেইনটেনেন্স কৰিব পাৰোঁ স্পেচ থাকিব লাগিব মানে ধৰ বস্তু এটা লগালে তই এনেকৈ এটা জেগাত যদি এটাকৈ লগাম এমচিবি এটা জেগাত ইমান গেপ থাকিব লাগিব এইখিনি গেপ থাকিব লাগিব এই গেপটো থাকিলেহে মানে তই আমাৰ মেইনটেনেন্স কৰোঁতে সহজ হয় ঠিক আছে So contactors can be either be flush mounted onto the chassis or drain rail mounted. Flush mounted মানে কি এনে লগাই থব পাৰি flush মানে সিলেক্ট কৰি ফেলে লগাব পাৰি নহলে বা chassis or drain rail mounted. Chassis মানে কিছুমান জায়গাত chassis ও থাকে এইটো যা এনেকে কানেক্ট কৰিছে এই বস্তুটো যা ফ্লাশ মাউন্টেড মানে তো বুঝে টার্মিনাল কানেক্টর হয় কেটা তো এনেকুৱা থাকিব পাৰে ইয়াতে তই মানে ফ্লাশ মাউন্টেড মানে ইয়াতে তার কেটা সোমাই দিব পাৰ ইয়াৰ পৰা উমাল এনেকুৱা ঠিক আছে এই বস্তুটো তাতে আমাৰ থাকিবই এই বস্তুটো মানে ইয়াতে থাকিবই এটো এক্সট্ৰাকে মাউন্ট কৰিব লাগিব চেনেলতো মাউন্ট কৰি দিব পাৰ চেনেলতো মাউন্ট কৰি দিব পাৰি নহলে বা আমাৰ হেটো মাউন্ট কৰি দিব পাৰি ঠিক আছে তো নেক্সট দেখছে to mount the contactor on rails place the first back top of the groove on the top rail and turn it backwards against the lower rail which will cause the spring of the contactor to retract and snap into the behind the rail there is a slot in the rear spring clip of the contactor so the clip can be retracted using small screwdriver or connector to remove the contactor if required মানে কি দিছে যে to mount the contactor on rail place মানে এই বস্তু rail place মানে এই বস্তু কেটাত হে কৰা কৈছে ৰেল কেটাত মাউন্ট কৰা কৈছে কেনেকৈ মাউন্ট কৰে সেইখিনি লিখা আছে The contactor arrangements and terminals are usually labeled which conforms to মানে কি দিয়া আছে The contactor arrangements and terminals are usually labeled with which conforms BS 5583 for example 1 and 2 for NC contacts 3 and 4 for no contacts odd numbers 1 3 and 5 for incoming terminals and even numbers like 2 4 6 for outgoing terminals of the main contactors and OLR contactors বিলাকৰ বিষয়ে লিখা আছে কেনেকৈ তাতে NC contacts মানে কি আছে normally close 3 and 4 মানে normally open starter কথা বিষয়ে বুজাইছে NC N ৰ কথাটো জানোই ভালকে সারে বুজাইছিলে বুজি পাহৰি গৈছে যদি একবাৰ চাই লবি থাৰ্ড সেমিষ্টাৰত তো এইখিনি সব বস্তু মানে হেই কৰিব নোৱাৰি ৰিপিট কৰিব নোৱাৰি আৰু এইখিনি বস্তু চাই ললে হ'ল ঘৰত থাকা বুলিয়ে সব পাহৰি নাযাবি আৰু ঠিক আছে So the conductor should be trimmed off so that the conductor does not insert more than the halfway through the connectors and তারডাল এনেকৈ কানেক্ট কৰিব লাগিব যেনেকৈ ধৰ এই আমাৰ ফেনৰ যে কানেক্টৰ বিলাক থাকে কি হয় অলপমান হে স্লাইস কৰি ল তারডাল গতেইটো সোমাই নিদিও তো কন্ডাক্টৰছ খিনি উলাই লৈ ফেলে সোমাই দিবি হাফৱে থ্ৰু দা কানেক্টৰ গতেইটো সোমাই নিদিও অলপমানে সোমাই দিয়া সেই বস্তুখিনি তাৰছত কি কৰে আমি কানেক্টৰটো টিপি দিও এনেকৈ সুইচৰ কানেক্টৰ বিলাকত কি কৰে সুইচ এটা লগোৱাৰ সময়ত কি তারডাল অলপ উলাই ফেলে তাতে কানেক্টৰটোত লগাই দিও নে নাই সুইচটো স্ক্ৰুটো মাৰি টাইট কৰি দিয়া সুইচটো লগোৱাৰ সময়ত ঠিক তেনেকৈ ইয়াতেও সেই বস্তুটোই লিখা আছে অলপমান ট্ৰিম কৰি ফেলে সোমাই দিব লাগে তাৰ স্ক্ৰুটো হে কৰিব লাগে
So all the internal wiring should be terminated in the top and the external wiring in the bottom of the connectors to avoid the crossover of both wirings. Flexible conduit and cables have to be installed in such a way that the liquid or water, if any, can drain from the fitting and grommets. যদি বৰষুণ পৰা জায়গা তেনেকুৱা টাইপত লগাইছো তাতে কি হয় ফ্লেক্সিবল কন্ডিউট ইউজ কৰিব দিছে cable have to be installed in such a way that the liquid or water যাতে হেগুলে টাচ নকৰাকে ভালকে ড্ৰেইন হৈ যায় মানে উলাই যায় যাতে বৰষুণৰ পানীত যাতে এনেকা হেই নকৰে তো an arc terminal is usually green or yellow to be clamped to the rail and ensuring the cabinet and door are arched properly. An arc terminal usually green or মানে এটা arc terminal এটা লগাব দিছে green or yellow to be clamped to the rail to লগাব দিছে এই ৰেল বিলাকত লগাব দিছে মানে যাতে সবতে মানে আর ভালকে যাতে আর্থিংটো হৈ থাকে an insulated separator can be used to isolate the high voltage connections from others. End tops are used to clamp the connectors together. তো এই বস্তুবিলাক যে লাগি থাকে সেইবিলাক কি কৰে ইনসুলেটৰে দি অলপ সেপাৰেট কৰে থাকে ঠিক আছে এই বস্তুখিনি দিয়া আছে দেখাই আছে উপৰ যিখিনি লিখা আছে সেইখিনি পঢ়ি পেলাই বা মিলাই হেই কৰি দেখাই আছে দ্য এই বস্তুখিনি ওপৰৰ পেৰাগ্ৰাফটো যেটো পঢ়িলো এই বস্তুখিনি ইয়াতে দেখুৱাই আছে ভালকে এটা কানেক্টৰটো কেনেকৈ লাগি থাকে আৰু তাৰ পৰা সেপাৰেটেড আৰ্ট কানেক্টৰ কেনেকৈ থাকে এইয়া টাৰ্মিনেল কানেক্টৰছ /আৰ্ট টাৰ্মিনেল উইথ সেপাৰেটৰ কোনটো বুজাইছে বুজি পাইছা নে নাই এইটো এটা সেপাৰেটৰ হয় ঠিক তেনেকৈ এইফালে থাকো এমসিবি এনেকৈ এইফালে এইটো এটা সেপাৰেটৰ এইফালে বুজি পাইছা The control panel should be grounded properly so that control panel should have proper earthing bolts/nuts. If more grounds are used, a common plate should be fixed inside the cabinet. U-loops for the cables as long as facing down and anchor each of the hinge doors and do not use adhesive. Place the sleeve and spiral conduits of suitable size cover the cables running down the hinge doors মানে এনেকে লগাব লাগিব যাতে সেই ডোৰ হিঞ্জ ডোৰ ইউলুপ এটা বনাব লাগিব এইটো ইউলুপ বুলি যে বুজাইছে এইটো ইউলুপ দেখিন যাতে দরজাখন বাজি না যায় সেই বস্তুটো বুজাইছে বুজিছা facing down the and anchored on each side of the hinge doors facing down এইবিলাক এটা ইউলুপ আৰু এইটো এটা ইউলুপ এই বস্তুটো ইউলুপ যাতে দরজাখনৰ একো ইফেক্ট নপৰে তো ইউ ক্ল্যাম্পৰ কথাখিনি কলো ঠিক আছে the care should be given to the bundle of wires which is to be mounted on the hinge door should not restrict the opening and closing of the door সেইখিনি বস্তুয়ে কথা লিখা আছে এনেকে লগাব লাগিব তাৰখিনি যাতে দরজা মাৰুতে যাতে একো প্ৰবলেম নহয় তাৰ বিলাকত minimum the use of cable ties if the raceways are used they may be cut off during the troubleshooting and rarely replaced মানে যদি ৰেসওয়ে বিলাক ইউজ নকৰো আমি কেবল টাই ইউজ কৰি ফেলে আমি লগাব পাৰো এই ইয়াতে যেনেকৈ লগা হৈছে এইটো এইবিলাক এনেকৈ লগাব পাৰো ঠিক আছে The next is যে conductors and cables should be run from terminal to terminal without any intervening joints and crossover. Extra length should be given to be left at conductor terminals where assembly needs to be disconnected for maintenance and servicing. Multi-core cables or terminals have to be adequately supported to avoid undue strain. Defined color may be used to aid identification of group of control plane functions. The associated and arc neutral should be routed close to the respective live conductors to avoid undue loop resistance. Select the raceways to leave some slacks or looping of the cable inside it.
the wires inside the raceway we should not be more than half fill ঠিক আছে তা কি মাথাত রাখিব দিছে যে মানে তো conductors and cables should run from terminal to terminal এইখিনি কথা যে লিখা আছে এই বস্তুখিনি এইটো লিখা আছে টার্মিনাল টু টার্মিনাল রান হ'ব পাৰে এনেকে এনেকে আহিব লাগে এনেকে এইটো দিয়া আছে ন The conductors should run from terminal to terminal. Extra length should be at left at connector terminals where assembly needs to be disconnected for maintenance and servicing. অলপমান এই দিব লাগে এই বস্তুটো লিখা আছে different color may be used to identification of groups of controls and functions মানে phase wire neutral wire হেবিলাক হিচাপে কোডিং টো দিব পাৰি the associated card and neutral color should be routed close to the respective line conductors to avoid undue loop মানে নিউট্ৰেল আৰু আৰ্ট কণ্ডাক্টৰটো অলপ কাষত ৰাখিলে হ'ল যাতে লুপ ৰেজিষ্টেন্স যাতে ফৰ্মেশ্যন নহয় select the raceways to leave some slacks of or looping the cable inside it the wires inside the raceway should not be more than half fill মানে হাফ হ'ব লাগিব ৰেচৱে এই ৰেচৱেটোৰ কথা যে কৈছিলে এটোত মানে হাফ ফিল হ'ব লাগিব এতিয়া আজিৰ এইখিনি কষ্ট ইয়াতে হেক কৰিলো রাউটিংত হেক কৰিলো এতিয়া তত লিখাখিনি মই কৈ যাও কি কি লিখিবি জাস্ট মাইন্ড কৰিবি ঠিক আছে কন্ট্ৰোল প্যানেল ওয়্যারিং ইন্ট্ৰোডাকশন ইয়াৰ পৰা ইয়ালৈকে লিখিবি লেআউট মাৰ্কিং এয়া এটো মেখিনি তো এই ডায়াগ্রামটো আঁকিবি কাটিং এন্ড ড্রিলিং লিখিবি কাটিং এন্ড ড্রিলিং লিখি এই দুটা আঁকিবি তাৰপিছত নেক্সট ডিন রেল রেসওয়ে ফার্স্ট প্যারাগ্রাফ দুটা লিখিবি এই ডায়াগ্রামটা আঁকিবি এইখিনি লিখিবি এইখিনি লিখিবি এইখিনি লিখিবি এইখিনি এই ডায়াগ্রামটা আঁকিবি এইখিনি লিখিলি তাৰপিছত এই রাউটিংৰ next lesson will start after some time video upload কৰি দিম তাতে লিখি লবি ঠিক আছে signing off now from this video